উচ্চতর মাধ্যমিক দ্বিতীয় বর্ষর পাঠ্যপুথি সাহিত্য সৌরভৰ অন্তর্গত মগনীয়ার কথা কবিতাটি আজি তোমালোকক মই বুঝাবলৈ ওলাইছো। এই মগনীয়ার কথা কবিতাটি রচনা করেছিল যতীন্দ্রনাথ দুয়ারায়। আর তোমালোকে নিশ্চয় যতীন্দ্রনাথ দুয়ারাদেবর নাম সকলেই শুনিছা, আর কাব্য জগত বনফুলের কবি নামে জনা যায়, এইটো মনত রাখিবা। আমি মগনীয়ার গল্পটি পড়ার আগতে কথা কবিতা সম্পর্কে কিছু কথা জানিব লাগিব। ইয়াতে তোমালোকৰ মগনীয়াৰ গল্পটিৰ আৰম্ভণিতে কথা কবিতা সম্পৰ্কে কিছুমান কথা উল্লেখ আছে, সেইখিনি হৈছে কথা কবিতা ঊনৈশ শতিকাৰ উল্লেখযোগ্য সৃষ্টি। পুৰু সাহিত্যিক আইফান তুৰ্ঘেনিবক ইয়াৰ জনক বুলি কোৱা হয়। অসমীয়া ভাষাত প্ৰথম কথা কবিতা ৰচনা কৰে যতীন্দ্ৰনাথ দুৱৰাই। তেওঁ কথা কবিতা পুথিখনৰ নাম হৈছে কথা কবিতা। ইয়াতে কৈছে যে ঊনৈশ শতিকাত কথা কবিতা সৃষ্টি হৈছিলে আৰু এই কথা কবিতাৰ জনক বুলি কোৱা হয় আইফান তুৰ্ঘেনিবক। তেওঁ এজন ৰু সাহিত্যিক আছিলে, এইটো মনত ৰাখিবা। এইটো প্ৰশ্নটো বহু পৰীক্ষাত বহুতবাৰ অহা দেখা গৈছে। অসমীয়া ভাষাত প্ৰথম কথা কবিতা ৰচনা কৰিছিলে কোনে? যতীন্দ্ৰনাথ দুৱৰাই। আৰু তেওঁ ৰচনা কৰা সেই প্ৰথম কথা কবিতা পুথিখনৰ নাম হৈছে কথা কবিতা। এইটো কুৱেশ্যনো দিয়ে যে প্ৰথম অসমীয়া কথা কবিতা পুথিখনৰ নাম কি। এতিয়া ইয়াতে লিখক পৰিচয়খিনি আমি পঢ়িব লাগিব, অৰ্থাৎ যতীন্দ্ৰনাথ দুৱৰাদেৱৰ জন্ম ক'ত হৈছিলে, তেওঁ ক'ত শিক্ষা লাভ কৰিছিলে, তেওঁৰ কৰ্মজীৱন আৰু সাহিত্যিক জীৱন সম্পৰ্কে ইয়াতে উল্লেখ আছে। আহা আমি এতিয়া এইখিনি পঢ়োঁ। 1892 চনত শিৱসাগৰৰ আমোলাপতি যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম হয়। 1909 চনতে শিৱসাগৰ চৰকাৰী উচ্চ ইংৰাজী বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষা উত্তীৰ্ণ হয়। উচ্চ শিক্ষাৰ্থে তেওঁ কটন কলেজত ভৰ্তি হৈছিল যদিও পিছলৈ কলিকতালৈ গৈ স্কটিছ হাইছ কলেজৰ পৰা বি এ পাছ কৰে। তাৰপিছত তেওঁ আইন আৰু এম এ শিক্ষা আদাতে সামৰি শিৱসাগৰলৈ উভতি আহে। ডিব্ৰুগড়ৰ জজ ইনষ্টিটিউচনত দুৱৰাই পোনপ্ৰথমে শিক্ষকতা কৰিবলৈ লয়। তাৰপিছত স্কটিছ হাইছ কলেজিয়েট স্কুলত বহু বছৰ শিক্ষকতা কৰে। কিছুদিন কলিকতা বিশ্ববিদ্যালয়ৰ এম এ শ্ৰেণীত অংশকালীন অধ্যাপক হিচাপে কাম কৰে। 1945 চনত ডিব্ৰুগড়ত হনুমান বক্স সুৰুজ কমল কানৈ কলেজ স্থাপিত হোৱাত দুৱৰাই অসমীয়া বিভাগৰ মুখ্য অধ্যাপক পদত নিযুক্ত হয় আৰু এই পদৰ পৰাই তেওঁ চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰে। ইয়াতে কৈছে যে ডিব্ৰুগড়ত থকা জৰ্জ ইনষ্টিটিউচনত দুৱৰাই পোনপ্ৰথমে শিক্ষক হিচাপে কাম কৰিছিলে। তাৰপিছত স্কটিছ চাৰ্চ কলেজিয়েট স্কুলতো কাম কৰিছিলে শিক্ষক হিচাপে। ইয়াৰে কিছুদিন পিছত তেওঁ কলকাতা বিশ্ববিদ্যালয়ৰ এম এ শ্ৰেণীত পাৰ্ট টাইম অধ্যাপক অৰ্থাৎ অংশকালীন অধ্যাপক বা প্ৰফেচাৰ হিচাপে তেওঁ কাম কৰিছিলে। আৰু 1945 চনত তোমালোকে নিশ্চয় জানা যে ডিব্ৰুগড়ত হনুমান বক্স সুৰুজ কমল কানৈ কলেজ স্থাপিত হৈছিলে আৰু সেই কলেজ স্থাপিত হোৱাতে হোৱাৰ পৰাই তেওঁ অসমীয়া বিভাগৰ মুখ্য অধ্যাপক হিচাপে নিযুক্ত হৈছিলে আৰু তাৰ পৰাই তেওঁ চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰিছিলে। এতিয়া আমি তেওঁৰ সাহিত্যিক জীৱন সম্পৰ্কে অৰ্থাৎ সাহিত্যৰ ক্ষেত্ৰলৈ তেওঁৰ যি অৱদান, যি অসমীয়া সাহিত্যৰ ক্ষেত্ৰত তেওঁ অৱদান আগবঢ়াইছিলে সেইখিনি পঢ়িব লাগিব। ছাত্ৰাৱস্থাৰ পৰাই কবিতা ৰচনা কৰা দুৱৰাৰ কবিতা পুথিকেইখন হ'ল অমৰ তীৰ্থ, আপন সুৰ, বনফুল, মিলনৰ সুৰ আৰু মৰমৰ সুৰ। কথা কবিতা একমাত্ৰ কথা কবিতাৰ পুথি। ফাৰ্চী ছবিকবি অমৰ খায়ামৰ ৰুবায়তৰ প্ৰথম অসমীয়ালৈ ভাৱানুবাদ কৰি দুৱৰাই অমৰ তীৰ্থ পুথিখনি ৰচনা কৰে। বনফুল কবিতা পুথিৰ বাবে দুৱৰাই সাহিত্য একাডেমী বঁটা লাভ কৰে। এই বঁটা লাভ কৰা তেওঁ প্ৰথম অসমীয়া। 1955 চনত গুৱাহাটীত অনুষ্ঠিত অসম সাহিত্য সভাৰ চতুৰ্বিংশ অধিৱেশনত দুৱৰাই সভাপতিত্ব কৰিছিলে আৰু 1964 চনত শিৱসাগৰত দুৱৰাৰ মৃত্যু হয়। অৰ্থাৎ যতীন্দ্ৰনাথ দুৱৰাদেৱ ছাত্ৰাৱস্থাৰ পৰাই সেই কবিতা ৰচনা কৰাত তেওঁ আগ্ৰহী আছিলে আৰু তেওঁ তেতিয়াৰ পৰাই বিভিন্ন কবিতা পুথি ৰচনা কৰিছিলে। সেইকেইখনৰ নাম হৈছে অমৰ তীৰ্থ, আপোন সুৰ, বনফুল, মিলনৰ সুৰ আৰু মৰমৰ সুৰ। তোমালোকে এইখন মনত ৰাখি থবা কেতিয়াবা প্ৰশ্ন দিয়ে পৰীক্ষাত যে যতীন্দ্ৰনাথ দুৱৰাৰ দুখন কবিতা পুথিৰ নাম লিখা, তেনেকৈ 2 মাৰ্ক দিয়ে বা 1 মাৰ্কৰ কুৱেশ্যন দিয়ে। আৰু তেওঁৰ কথা কবিতা পুথিখনৰ নাম হ'ল কথা কবিতা আৰু তেওঁৰ এইখনে একমাত্ৰ কথা কবিতাৰ পুথি আছিলে আৰু এইখন অসমীয়া ভাষাটো ৰচিত প্ৰথম কথা কবিতা পুথি, সেইটো মনত ৰাখিবা। তেওঁ ৰুবায়ত নামৰ কবিতা পুথি পুথিখন অসমীয়ালৈ ভাৱানুবাদ কৰিছিলে আৰু এই ৰুবায়তখন ৰচনা কৰিছিলে ফাৰ্চী ছবিকবি অমৰ খায়ামে। এটা কথা আৰু বহুত এটা ইম্পৰ্টেণ্ট প্ৰশ্ন যে প্ৰথম অসমীয়া সাহিত্য একাডেমী বঁটা লাভ কৰা ব্যক্তি কোন?
এইটো প্ৰশ্নটো তোমালোকৰ এই হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাতে নহয়, বাকী জীৱনত যিমান পৰীক্ষা দিবা তাতো এই প্ৰশ্নটো বহুত ইম্পৰ্টেণ্ট, এইটো আহিয়ে থাকে। এইটো মনত ৰাখিবা যে যতীন্দ্ৰনাথ দুৱৰাদেৱে প্ৰথম অসমীয়া সাহিত্য একাডেমি বঁটা লাভ কৰা ব্যক্তি, আৰু তেওঁ বনফুল কবিতা পুথিখনৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে। আৰু দুৱৰাই গুৱাহাটীত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ সভাপতিত্ব গ্ৰহণ কৰিছিলে। তাৰপিছত 1964 চনত তেওঁ মৃত্যুবৰণ কৰিছিলে। এতিয়া আমি কথা কবিতাটোৰ ফালে আগবাঢ়ো। মই বাতি দি গৈ আছিলোঁ, এটা বুঢ়া বেমাৰীৰ সাৰ চাল ওলোৱা মগনীয়া আহি মোৰ ওচৰত থিয় হ'ল। তাৰ ওঠ হেতা, চকু দুটা ৰঙা আৰু গাত ফটা কাপোৰ, হৰি হৰি, সি দুখত পৰি কেনেকুৱা হৈছে, চকুৰ আগতে দৰিদ্ৰতাৰ কেনে জ্বলন্ত শুক্লকাৰ দৃশ্য। সি সেই উখোহা অপৰিষ্কাৰ হাতখন মিলি মোক সহায় খুজিলে। মই চোলাৰ মনত হাত সোমাই একোকে নেপালোঁ। টকা নাই, খৰি নাই, সংকি এখন উৰমালো নাই, মই মোৰ লগত একোকে অনা নাছিলোঁ। মগনীয়াটোৱে তেতিয়াও মোৰ ওচৰত হাত পাতি থিয় হৈ আছে আৰু তাৰ দুৰ্বল শৰীৰ কঁপিবলৈ ধৰিছে। মই এনেদৰে থাকিব নোৱাৰি লৰালৰিকৈ তাৰ হাত দুখন সাৱটি ধৰিলোঁ আৰু ক'লোঁ, ককাই, মোৰ ওপৰত খং নকৰিবা, মোৰ হাতত একোৱেই নাই। মগনীয়াটোৱে আচৰিত হৈ মোৰ ফালে এবাৰ চালে, হেঁপা অ দুখনেৰে অলপ হাঁহিলে আৰু সিও মোৰ হাত দুখনত ধৰি অতি কষ্টৰে মাত লগালে, কি হ'ল? একো কথা নাই, ইয়াৰ কাৰণে অশেষ ধন্যবাদ, ইয়ো যে এটা দান। ময়ো বুজিলোঁ যে মোৰ এজন লগৰীয়াৰ পৰা ময়ো এটা দান পালোঁ। ইয়াতে কোৱা হৈছে যে লেখকে এদিনাখন বাটেৰে গৈ আছিলে, এনেতে এটা বুঢ়া বেমাৰী সাৰ চাল ওলোৱা মগনীয়া তেওঁৰ ওচৰত আহি থিয় হৈছিলে। আৰু সেই মগনীয়াজনৰ অতো হেতা আছিলে আৰু চকু দুটাও ৰঙা হৈ আছিলে, গাত আছিলে ফটা চিধা কাপোৰ। সেই দৃশ্য দেখি কবিয়ে কৈছিলে, হৰি হৰি। কবিয়ে দেখি ভাবিছে যে দুখ কি দুখ কেনেকুৱা হৈছে, সেই অৱস্থা দুখত পৰিম, চকুৰ আগতে দৰিদ্ৰতাৰ এনেকুৱা এটা জ্বলন্ত শকলগা দৃশ্য কবিয়ে চাই থাকিব পৰা নাছিলে। এনেতে মগনীয়াজনে তাৰ সেই অপৰিষ্কাৰ হাতখন কবিৰ ফালে মেলি দিছিলে আৰু কবিক সহায় খুজিছিলে, আৰু কবিয়েও সহায় কৰিবৰ বাবে চোলাৰ মনত হাত ভৰাইছিলে। কিন্তু তেওঁক চোলাৰ মনত হাত সুমুৱাই টকা, খৰি, আনকি ৰুমাল এখনো বিচাৰি পোৱা নাছিলে, কাৰণ তেওঁ সেইদিনা তেওঁৰ লগত একোৱেই অনা নাছিলে। এনেকৈ তেওঁ বস্তু বিচাৰি নোপোৱাতো মগনীয়াজনে তেওঁৰ ওচৰতে থিয় হৈ আছিলে আৰু মগনীয়াজনে তেতিয়া শৰীৰটো লাহে লাহে কঁপিবলৈ ধৰিছিলে। এনেতে কবি লৰালৰিকৈ গৈ তেওঁৰ হাতখনত সাৱটি ধৰিছিলে আৰু ধৰি পেলাই এনেদৰে ক্ষমা খুজিছে, ককাই, মোৰ ওপৰত খং নকৰিবা, মোৰ হাতত একোৱেই নাই। মগনীয়াটোৱেও এইখিনি দৃশ্য দেখি আচৰিত হৈছিলে আৰু তেওঁ হেতা অত দুটা অলপ হাঁহি বিৰিঙিছিল আৰু তেওঁ কবিৰ হাতত ধৰি কৈছিলে যে কি হ'ল, একো কথা নাই, ইয়াৰ কাৰণে অশেষ ধন্যবাদ, ইয়ো এটা দান। আৰু কবিও বুজিছিলে যে তেওঁ লগৰীয়া এজনৰ পৰা এটা বৃহৎ দান পাইছিলে। অৰ্থাৎ ইয়াতে কোৱা হৈছে যে এইটো হৈছে এটা আত্মীয়তাৰ দান, যিটো আজিকালি হয়তো পোৱাটো দুৰ্লভ, যিটো আত্মীয়তা, আন্তৰিকতা, মৰম, দয়া, সহানুভূতি, সেইবোৰ আজিৰ দিনত পোৱা নাযায়। লিখকে য'ত নেকি আজি ভিকাৰী এজনৰ হাতত ধৰি তেনেদৰে ক্ষমা খুজিছে, হয়তো আজিকালি আমাৰ উচ্চ কপৰ মানুহবিলাকে, উচ্চ আভিজাত্য শ্ৰেণীৰ মানুহে নিম্ন আভিজাত্য শ্ৰেণীবোৰকে বহুত বেয়া এটা হেৰি কৰে আৰু তাতে মগনীয়া বা ভিক্ষাৰী এজনক তেওঁলোকে বহুত সেৱা দান কৰে। ইয়াতে তোমালোকৰ শব্দ অৰ্থবিলাক দিয়া আছে, সেইকেইটা পঢ়ি ল'বা, কাৰণ শব্দ অৰ্থবিলাকো পৰীক্ষাত 1 মাৰ্ক দি পেলাই কুৱেশ্যন আহে। আৰু অতি চমু প্ৰশ্ন উত্তৰ দিয়া আছে। ইয়াৰে প্ৰথম প্ৰশ্নটো আছে, অসমীয়া সাহিত্যত প্ৰথম কথা কবিতা ৰচনা কৰা কবিগৰাকীৰ কোন? এইটো তোমালোকে চবেই জানাই, যতীন্দ্ৰনাথ দুৱৰা। আৰু দ্বিতীয় প্ৰশ্নটো আছে, কবি যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম কেতিয়া হৈছিলে? সেইটো ইয়াতে দিয়া আছে লিখক পৰিচয়ত, 1892 চনত শিৱসাগৰৰ আমোলাপট্টিত। 3 নম্বৰটো দিয়া আছে, যতীন্দ্ৰনাথ দুৱৰাক কি কবি বুলি কোৱা হয়? মই প্ৰথমতেই কৈছিলোঁ যেতিয়া কথা কবিতাখিনিৰ অলপমান কথা কৈছিলোঁ তেতিয়াই কৈছিলোঁ যে যতীন্দ্ৰনাথ দুৱৰাদেৱক অসমীয়া কাব্য জগতত বনফুলৰ কবি নামেৰে জনা যায়। 4 নম্বৰত দিয়া আছে, অমৰ তীৰ্থ পুথিখনি
কোনখন পুথি ভাবানুবাদ? উমৰিত পুথি শুনিম। ওমৰ খায়ামৰ ৰুবায়তৰ ভাবানুবাদ, ৰুবায়ত, আৰু এইখন ৰচনা কৰিছিলে ওমৰ খায়ামে। 5 নম্বৰত দিয়া আছে, যতীন্দ্ৰনাথ দুৱৰাই কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে? সেইটো হ'ল বনফুলৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে, আৰু তেওঁই আছিলে প্ৰথম অসমীয়া সাহিত্য একাডেমী বঁটা লাভ কৰা ব্যক্তি। আৰু এটা কথা মনত ৰাখিবা যে মগনীয়াৰ যে কথা কবিতাটো, সেইটো যতীন্দ্ৰনাথ দুৱৰাদেৱে ৰচনা কৰা প্ৰথম অসমীয়া কথা কবিতা পুথিখন অৰ্থাৎ কথা কবিতাৰ পৰা তুলি লোৱা হৈছে। এইটো কুৱেশ্যন আহি থাকে, এইটো আছে তোমালোকৰ কিতাপখনৰ 31 নম্বৰ পেজত আছে।